বাসুদেৱায় নমস্কাৰ মই আচাৰ্য বিনয় কাশ্যপ প্ৰয়াগ এষ্ট্ৰলজি সলিউশন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আলোচনা কৰিম কেতুৰ মহাদশাত শুক্ৰ দেৱতাৰ অন্তৰ্দশা কেনে যাব চাওক কেতুৰ মহাদশা শুক্ৰ দেৱতাৰ অন্তৰ্দশা 1 বছৰ 2 মাহ 14 মাহ টোটেল দীঘলীয়া পিৰিয়ড হয় আৰু কেতু যদি কুষ্টিখনৰ কাৰণে কাৰক গ্ৰহ নহয় বা শুক্ৰ যদি কাৰক গ্ৰহ নহয় বা দুটাই যদি কাৰক গ্ৰহ নহয় তেনেহলে জাতকৰ প্ৰব্লেম আহিব আৰু কুষ্টিখনৰ কাৰণে যদি কেতু আৰু শুক্ৰ দুটাই কাৰক গ্ৰহ হয় তেনেহলে জাতকে এডভান্টেজ পাব কিন্তু এডভান্টেজ কাৰক হলেই পাব জানো বা মাৰ হলে প্ৰব্লেম আহিব জানো তাৰ কাৰণে আমি কি চাব লাগিব যে গ্ৰহৰ বলাবল চাব লাগিব ঠিক আছে আৰু কেতু আৰু শুক্ৰৰ মাজত কি সম্বন্ধ হৈছে সম্বন্ধী সহধৰ্মী নে বিপৰীত ধৰ্মী না বিৰুদ্ধ ধৰ্মী এই আটাইবোৰ দিশ আমি চালি জাৰি চাব লাগিব তাৰ পিছতহে আমি ক'ব পাৰিম যে জাতক বা জাতিকাৰ এই মহাদশা কোনো গ্ৰহৰ মহাদশাত কোনো গ্ৰহৰ অন্তৰ্দশাত কেনে যাব তাৰ কাৰণে আমি বলাবলৰ কাৰণে নৱাংশ চক্ৰত চাব লাগিব ঠিক আছে ক্ৰূৰ অংশত আছে নে সৌম্য অংশত আছে ঠিক আছে আৰু তাৰ পিছত আমি চাব লাগিব শয়নাদি অৱস্থা বৃদ্ধ যুৱ অৱস্থা চাব লাগিব তাৰ পিছত আমি সৎবলত চাব লাগিব হৰবৰ্গত চাব লাগিব সুৰভ বৰ্গত চাব লাগিব গ্ৰহৰ স্থিতি কি ডেকানত চাব লাগিব কি অৱস্থাত আছে গ্ৰহৰ তাৰ পিছত আমি নৱতৰা চক্ৰও চাব লাগিব মহাদশা নাথৰ পৰা অন্তৰ্দশা নাথ ধৰ নক্ষত্ৰ ক'ত আছে তাত যদি 3 5 আৰু 7ত থাকে তেনেহলে যিমান ভাল হলেও জাতকে ইমানখিনি ৰিজাল্ট নাপায় ঠিক আছে 3 মানে হল বিপদ 5 মানে হল পত্যৰী আৰু 7 নম্বৰ হল বধ নক্ষত্ৰত যদি থাকে তেনেহলে জাতকে ৰিজাল্ট নাপায় আৰু এটা আছে জন্ম নক্ষত্ৰত ৰিজাল্ট পায় কিন্তু জাতকৰ অলপ ষ্ট্ৰাগল কৰিব লাগে সেইকাৰণে আটাইবোৰ দিশ চালি জাৰি চোৱাৰ পিছতহে আমি ক'ব পাৰিম যে জাতকৰ জীৱনত এই দশা অন্তৰ্দশাত কেনে ৰিজাল্ট আহিব আহক তেনেহলে তাৰ আগতে আপোনালোকক ৰিকুৱেষ্ট এটা কৰি লওঁ যে যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশ্যন পাই যায় আহক তেনেহলে চাওক শুক্ৰ যদি স্বক্ষেত্ৰত থাকে কেতুৰ মহাদশাত শুক্ৰ অন্তৰ্দশাত শুক্ৰ যদি স্বক্ষেত্ৰত থাকে বা নিজৰ উচ্চ অৱস্থাত যদি থাকে কেন্দ্ৰত থাকে কেন্দ্ৰ মানে হল 1 4 7 আৰু 10 কেন্দ্ৰ ভাৱ বুলি কয় বা 1 5 9 ত্ৰিকোণ ভাৱত যদি থাকে তেনেহলে কি আৰু একাদশ ভাৱত যদি থাকে 11 হাউসত যদি শুক্ৰ যদি থাকে ঠিক আছে আৰু 4th হাউসৰ অধিপতিৰ লগত যদি জুতি বান্ধি থাকে 4th হাউসৰ যিজন লৰ্ড তাৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে কি হ'ব তেনে জাতকৰ ভাগ্য আৰু সম্পত্তি সমানে বৃদ্ধি হয় আৰু চৰকাৰৰ প্ৰভাৱশালী ব্যক্তিবিলাকৰ লগত তেওঁৰ ফ্ৰেণ্ডশ্বিপ হ'ব যেনে বিউৰোক্ৰেট ডাঙৰ পুলিচ অফিচাৰ ডাঙৰ অফিচাৰ মন্ত্ৰী এমএলএ আদিৰ লগত তেওঁৰ ফ্ৰেণ্ডশ্বিপ হ'ব তাৰ পৰা জাতকে যথেষ্টখিনি এডভান্টেজ পাব আৰু চাব শুক্ৰ যদি 9th লৰ্ড আৰু 10th লৰ্ডৰ লগত যদি জুতি বান্ধি থাকে নৱম ঘৰৰ অধিপতি আৰু দশম ঘৰৰ অধিপতিৰ লগত যদি জুতি বান্ধে তেনেহলে অন্তৰ্দশা কালত কি হ'ব তেনে জাতক বা জাতিকাৰ সব ক্ষেত্ৰত সকলো ক্ষেত্ৰতে বৃদ্ধি হ'ব তেওঁ যদি ক'ৰবাত মাটি সম্পত্তিৰ ক্ষেত্ৰত প্ৰব্লেম পাই আছিল সেই মাটি সম্পত্তি পুনৰ উদ্ধাৰ হ'ব ঠিক আছে যান বাহন গাড়ী মটৰ ভূমি সম্পত্তি আদি লাভ হ'ব আৰু চৰকাৰৰ পৰা যথেষ্টখিনি তেওঁ এডভান্টেজ পাব শুক্ৰ দেৱতা যদি মহাদশাত কেতুৰ পৰা যদি কেন্দ্ৰত থাকে কোণত থাকে বা 3rd হাউসত থাকে বা 11 হাউসত যদি থাকে তেনেহলে অন্তৰ্দশা কালত মানে কেতুৰ অন্তৰ্দশা কেতুৰ মহাদশা শুক্ৰৰ অন্তৰ্দশাত কি হ'ব জাতকৰ যদি বেমাৰ আজাৰ আছিল সেই বেমাৰ আজাৰৰ পৰা জাতকে নিজাত পাব বেমাৰ আজাৰ নাইকিয়া হ'ব যান বাহনৰ পৰা লাভ হ'ব আৰু ঘৰত শুভ কৰ্ম হ'ব বিয়া আদি হোৱা দেখা পোৱা যায় যাৰ ফলত জাতক বা জাতিকাৰ ঘৰত এটা আনন্দময় পৰিৱেশ হ'ব আৰু দশানাথ কেতুৰ পৰা যদি শুক্ৰ 6th হাউস 8th হাউস বা 12th হাউসত যদি পাপী গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে তেনেহলে কি হ'ব তেনে জাতকৰ অকস্মাত কাৰোবাৰ লগত কোনো ব্যক্তিৰ লগত কাজিয়া পেচাল হোৱাৰ সম্ভাৱনা থাকে আৰু তেওঁৰ যদি
পশু জীৱ সম্পত্তি আছে তেনেহ'লে সেইবিলাকো নাশ হোৱা দেখা পোৱা যায়, সেইবিলাকৰো ক্ষতি হোৱা দেখা পোৱা যায়। আৰু শুক্ৰ দেৱতা যদি লগ্নৰ পৰা 6th হাউচ 8th হাউচ বা নিজ অৱস্থাত যদি থাকে, ঠিক আছে, মনত ৰাখিব যে শুক্ৰৰ পৰা যদি শুক্ৰ দেৱতা লগ্নৰ পৰা 6th হাউচ 8th হাউচ বা নিজ অৱস্থাত যদি থাকে বা পাপী গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে তেনেহ'লে কি হ'ব, নিজৰ আপোন মানুহবিলাকৰ সৈতে তেওঁৰ মনৰ অমিল ঘটিব, বিৰোধিতা থাকিব, মাথাৰ বেমাৰ হোৱা দেখা পোৱা যায়, চকুৰ ৰোগ হোৱা দেখা পোৱা যায়, আনকি হাৰ্টৰ বেমাৰ আজাৰ আদিও হয় আৰু তেনে জাতকৰ মানহানি হোৱা দেখা পোৱা যায় আৰু স্ত্ৰী আৰু পুত্ৰৰ তেনে জাতকৰ ৰোগ হোৱা দেখা পোৱা যায় কেতুৰ মহাদশাত, শুক্ৰৰ অন্তৰ্দশাত। আৰু শুক্ৰ যদি 2nd ঘৰৰ অধিপতি হয় বা 7th হাউচৰ যদি অধিপতি হয় তেনেহ'লে প্ৰবল দৈহিক কষ্ট পোৱা দেখা পোৱা যায়। এটা বস্তু মনত ৰাখিব যে শুক্ৰ এনে 12th হাউচত ভাল, কিন্তু কেতুৰ পৰা 12th হাউচত যদি থাকে জাতকে ইয়াতে সদায় প্ৰব্লেম পাব। এই যিবিলাক ফৰ্মুলা আছে আপোনালোকে কুস্তিত লগাব, বৃহৎ পৰাশৰী ফৰ্মুলা হয়, লগাব, আপোনালোকে চাব তাৰ পৰা খুব ধুনীয়া ভাল ৰিজাল্ট আহে। আৰু আপোনালোকে নিজৰ এই দশা অন্তৰ্দশা পিৰিয়ডত নিজৰ দশা অন্তৰ্দশাটো ভাল কৰিব পাৰিব, লগতে আপোনালোকৰ ঘৰৰ প্ৰত্যেকৰে দশা অন্তৰ্দশাবোৰ ভাল কৰিব পাৰিব। তাৰ কাৰণে কোনো এষ্ট্ৰলজাৰৰ ওচৰত যোৱাৰ দৰকাৰ নাথাকে। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।